আজিৰ পৰা আৰম্ভ হোৱা অসম গ্ৰন্থমেলাৰ উন্মোচন হ'ল স্মৃতিৰেখা ভূঞাৰ গ্ৰন্থ আলোচনীৰ পাতৰ ভ্ৰমণ সাহিত্য। অসম প্ৰকাশন পৰিষদে প্ৰকাশ কৰি উলিয়াইছে গ্ৰন্থখন। 17খন প্ৰসিদ্ধ অসমীয়া আলোচনীৰ প্ৰকাশিত বিভিন্ন ভ্ৰমণ কাহিনী সংকলিত কৰি উলিয়াইছে গ্ৰন্থখন। অৰুণোদয় জোনাকীৰ পৰা আৰম্ভ কৰি কেইবাখনো আলোচনীত প্ৰকাশিত ভ্ৰমণ কাহিনীৰে সজাই তোলা হৈছে আলোচনীৰ পাতৰ ভ্ৰমণ সাহিত্য। গ্ৰন্থখন পঢ়ুৱৈ সমাজে আদৰি ল'ব বুলি আশাবাদী লেখিকা স্মৃতিৰেখা ভূঞা। অসম প্ৰকাশন পৰিষদে প্ৰকাশ কৰিছে। আপোনালোকে নিশ্চয় দেখিছে যে কবিতাৰ সংকলন ওলায় বিভিন্ন আলোচনীত প্ৰকাশিত, বা বিভিন্নজন কবিৰ কবিতাৰ সংকলন, গল্পৰ সংকলন, তেনেধৰণে প্ৰবন্ধৰ সংকলন ওলায়। কিন্তু অসমীয়া ভ্ৰমণ সাহিত্যৰ কেতিয়াও কোনো সংকলন এতিয়ালৈকে প্ৰকাশিত হোৱা নাই, আৰু ভ্ৰমণ সাহিত্যৰ কোনো সমালোচনাও তেনেকৈ খুব বেছিকৈ হোৱা দেখিবলৈ পোৱা নাযায়। গতিকে যিহেতু আমাৰ আলোচনীবিলাকত তেনেকুৱা যিবোৰ ভ্ৰমণ সাহিত্য আছে সেইবিলাকত খুব ভাল লগা কিছুমান আমাৰ ইতিহাস সোমাই আছে। যোৰহাটৰ পৰা তেজপুৰলৈ এজন মানুহে জাহাজেৰে যাত্ৰা কৰিছিল, কিমান দিন লাগিছিল, কেনেকুৱা সময় লাগিছিল, কি অৱস্থা আছিলে, লখিমপুৰত বিভিন্ন ঠাইত ভ্ৰমৰচন্দ্ৰ শইকীয়াই ভ্ৰমণ কৰিছিল, তেওঁৰ ভ্ৰমণৰ সময়ত বিভিন্ন কলাবাৰী, নাৰায়ণপুৰ, বঙালমৰা আদি ঠাইত তেওঁ ঘূৰিছিল, সেই ঠাইবোৰৰ সেই সময়ৰ ভূগোল, বুৰঞ্জী কেনেকুৱা আছিলে। এতিয়া আমাৰ ভ্ৰমণ কাহিনীবিলাক কেৱল এজন ব্যক্তিগত এজন মানুহৰ কাহিনী আচলতে নহয়, সেইবিলাকত অসমৰ বহুত ইতিহাস সোমাই আছে। পুথিভঁৰালবিলাক যিবিলাকত ছাত্ৰ ছাত্ৰীয়ে য'ত পঢ়ে তাৰমানে এই ভ্ৰমণ সাহিত্যবিলাক পঢ়া উচিত। ইয়াত 17খন আলোচনী সোমাইছে। অৰুণোদয়, জোনাকী, বিজুলী, উষা, বাঁহী, ন জোন আলোচনী বুলি এখন আলোচনী আছিল, হাৰিণীয়া নৱযুগ, ঘৰ জয়তী, এই যিবোৰ আলোচনী আছে ভাল লাগিব কিতাপখন আদৰি ল'লে।